দলগাঁৱৰ পৰা হিঙিৰি সংযোগী অহমমালা আঁচনিৰ অধীনত পথ নিৰ্মাণত দুৰ্নীতিৰ অভিযোগ। শিলবৰীত ঠিকাদাৰৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ। ৰাইজৰ যাতায়াতৰ সুবিধাৰ্থে দলগাঁৱৰ পৰা হিঙিৰি সংযোগী অহমমালা আঁচনিৰ অধীনত পথ নিৰ্মাণৰ কামত চৰকাৰে আমন্ত্ৰণ দিছিল কোটি কোটি টকা। উক্ত পথ নিৰ্মাণ কামত ব্যাপক দুৰ্নীতি সংঘটিত হোৱাৰ অভিযোগ উত্থাপন কৰিছে ৰাইজে। উক্ত কামত ঠিকাদাৰে দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগত সোমবাৰে ঠিকাদাৰৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। পথটো বহল কৰাৰ পৰিৱৰ্তে ঠিকাদাৰে ঠেক কৰাৰ অভিযোগ আনিছে স্থানীয় ৰাইজে। ইতিমধ্যে প্ৰশাসনৰ লগতে মুখ্যমন্ত্ৰী তদাৰকী কোহলৈ লিখিত অভিযোগ দাখিল কৰিছে। বিষয়টো মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দাবী জনাইছে স্থানীয় ৰাইজে। আমাৰ একমাত্ৰ দাবী শিলগুৰি বজাৰৰ ৰাস্তা ডাঙৰ হ'ব লাগে, মাজত ডিভাইডাৰ হ'ব লাগে, যাতে ৰাইজৰ সুবিধা হয়। ইয়াত বাহিৰৰ মানুহ আহে, আমাৰ শিলগুৰি সুনাম হয়। তথা আমাৰ চৰকাৰৰ যি ৰাস্তা হৈছে অসমৰ, আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰ আমি ধন্যবাদ জনাইছোঁ যে আমাৰ শিলগুৰি আজি সপোনটো ভবা নাছিলোঁ এনেকুৱা ৰাস্তা দিয়াৰ কাৰণে ধন্যবাদ। কিন্তু যিবিলাক কৰ্মচাৰীয়ে গাফিলিটি কৰি আছে, যিবিলাক কৰ্মচাৰীয়ে কেইটামান পইচাৰ কাৰণে ৰাস্তা ইষ্টিমেট চেঞ্জ কৰিছে, তেওঁলোকৰ ওপৰত একশ্যন ল'ব লাগে। মাননীয় উপায়ুক্ত মহোদয়ক অনুৰোধ জনাওঁ দৰং জিলাৰ যে তেখেতে নিজে আহি পেলাই ফিল্ডত চাব লাগে কি চলি আছে, ইয়াতে কেনেকুৱা ঘোটালা চলি আছে। আপোনালোকে চাওক, ৰাস্তাখন যদি বনাই এইপিনে যদি আপুনি পূবৰ পিনে যায় এই ঘৰবিলাক ভাঙিব নালাগে। কিয় মাটিবিলাক অধিগ্ৰহণ কৰা হ'ল চৰকাৰৰ পৰা? যদি চৰকাৰ এইবিলাক ঘৰ ভাঙিব নালাগে, যিবিলাক দোকানবিলাক চিন দিছিলে এইবিলাকো ভাঙা চাঙা কৰা নাই, ৰাস্তা ঠেক কৰি পেলাইছে। অভিযোগ দিয়া আমাৰ দহ দিনমান হ'ল, এতিয়ালৈকে ফিল্ডত কিন্তু আমি কোনো ধৰণৰ ব্যক্তিক দেখা পোৱা নাই। হয়তো মই কৈছোঁ নহয় যে এইটো ৰৌ বৰালি খেল, ইয়াত ডাইৰেক্ট অসমৰ মুখ্যমন্ত্ৰী ডাঙৰ হস্তক্ষেপ হ'লেহে কাম হ'ব, নহ'লে বস্তুটো ইয়াতে মাৰি যাব। সেইকাৰণে আমি কাকো বিশ্বাস নকৰোঁ। আমাৰ নেতা তথা অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক ডাইৰেক্ট ইণ্টাৰফেয়াৰেঞ্চৰ প্ৰয়োজন আছে, নহ'লে ইয়াত মাজৰ যিবিলাক অফিচিয়েল আছে তেওঁলোকে কাৰাপশ্যন কৰি পেলাই এই বস্তুখিনি সর্বনাশ করে দিব। কিন্তু ইয়াৰ লস কাৰ হ'ব? শিলগুৰি ৰাইজৰ হ'ব, আমাৰ হ'ব। আমি ইয়াত আমাৰ ল'ৰা ছোৱালীক মৃত্যুবৰণী ৰাস্তাত কৰিব নিদিওঁ। আমাক ৰাস্তা নালাগে, হয় বহল ৰাস্তা লাগিব, নহ'লে ৰাস্তা নালাগে। এই ঠেক ৰাস্তা আমাৰ প্ৰয়োজন নাই। আমি আমাৰ ল'ৰা ছোৱালীক জীৱন লৈ ইয়াত কেতিয়াও ঠেক ৰাস্তা বনাব নিদিওঁ। যেন দলগাঁৱৰ পূবে, ওৰাঙৰ দক্ষিণে আৰু বৰশালৰ পশ্চিমে আমাৰ এই বৃহত্তৰ শিলগুৰি অঞ্চলৰ এৰিয়াত আমাৰ এই শিলবৰীৰ একদম কাষতে লাগি আছে ওৰাং ৰাষ্ট্ৰীয় উদ্যান বা ওৰাং টাইগাৰ ফৰেষ্ট। ইয়াত বহুত বিভিন্ন ঠাইৰ পৰা অসম তথা ভাৰতবৰ্ষৰ বাহিৰৰ পৰাও বিভিন্ন পৰ্যটক আহে, আমাৰ এইটো ৰাস্তাৰেই অহা যোৱা কৰে। আমাৰ মেইন ৰাস্তাই এইটো, আৰু এই ৰাস্তাত আমাৰ বহুত গাফিলতি যেন দেখা গৈছে। ৰাস্তা যিটো চৰকাৰীভাৱে আহিছে অহমমালা ৰাস্তা, এই ৰাস্তাত কমেও তিন মিটাৰকৈ কমাই আমাৰ ৰাস্তাটো লৈ গৈ আছে। আমি বিভাগীয় কর্তৃপক্ষক অনুরোধ জানাম যাতে সরকারে যেটু আসামমালার রাস্তা দিছে উক্ত রাস্তাটুই যাতে আমার রাইজে পায়। হু বিচার পোয়ার কারণে আজি ইয়াত আমার রাইজ একত্রিত হয়েছে।